এয়া এগৰাকী জাতি প্ৰেমীৰ পত্নীৰ বুকু ভগা কান্দোন। এওঁ দুলাল শৰ্মাৰ পত্নী, ঐতিহাসিক অসম আন্দোলনৰ নেতা দুলাল শৰ্মা। সেই দুলাল শৰ্মাই বুকুৰ তেজেৰে লিখিছিল, তেজ দিম তেল নিদিওঁ। সেয়া জুয়ে পোৰা দাসীৰ কথা। তেতিয়া অসমৰ খাৰুৱা তেল নি বাৰাউনীৰ শোধনাগাৰ চলোৱা হৈছিল। বিদেশী বিতাৰণৰ বাবে ৰাজ্যত অব্যাহত সৰ্বাত্মক আন্দোলনৰ সময়তে তেলৰ সৰবৰাহ বন্ধ কৰি দিছিল আন্দোলনকাৰীয়ে। সেই আন্দোলনৰ সময়তে চানমাৰীৰ ৰাজপথত দুলাল শৰ্মাই বুকুৰ তেজেৰে লিখিছিল, তেজ দিম তেল নিদিওঁ। সদৌ গুৱাহাটী ছাত্ৰ সন্থাই চানমাৰীত নিৰ্মাণ কৰা স্মৃতিসৌধৰ তলত দেওবাৰে শপথ লৈ আন্দোলন আৰম্ভ কৰাৰ পাছত পুনৰ চৰ্চালৈ আহিছিল দুলাল শৰ্মাৰ প্ৰসংগ। আজি আমাৰ সাংবাদিক গৈ উপস্থিত হৈছিল দুলাল শৰ্মাৰ ঘৰত, কামৰূপ জিলাৰ মাণ্ডাকাটাৰ বাগান চকত ঘৰ দুলাল শৰ্মাৰ। আজি আমি নিউজ এইটিন অসম নৰ্থ ইষ্টে পুৱাৰে পৰা যেতিয়া আহিছোঁ, যথেষ্ট সংখ্যক এই গাঁৱৰ লোক তেখেতসকল এই বাসগৃহত আহিছিলে আৰু আমাক বিভিন্ন ধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে, দুখ কৰিছিলে। এয়াই ঐতিহাসিক অসম আন্দোলনৰ সময়ত বুকুৰ তেজেৰে তেজ দিম তেল নিদিওঁ শ্লোগান লিখা দুলাল শৰ্মাৰ ঘৰ। ঘৰ মানে ভগা পজা, কিন্তু সেই ঘৰত এতিয়া দুলাল শৰ্মা নাই। কৰ্কট ৰোগত আক্ৰান্ত হৈ দুলাল শৰ্মা ইতিমধ্যেই ঢুকাল, কিন্তু কি দুৰ্বিষহ জীৱন অতিবাহিত কৰিব লগা হৈছিল দুলাল শৰ্মাই। অসম আন্দোলনৰ কৰ্মী দুলাল শৰ্মা আছিল বৰ্তমানৰ জলসম্পদ আৰু পূৰ্বৰ বান নিয়ন্ত্ৰণ বিভাগৰ চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী, কিন্তু সেই চাকৰিটো কোনোকালে নিয়মীয়া নহ'ল। এনে অলেখ কৰ্মীৰ তেজৰ বিনিময়ত মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্তও পাহৰিলে দুলাল শৰ্মাৰ কথা। এয়া দুলাল শৰ্মাৰ পত্নী। অবৈধ বাংলাদেশীৰ হাতে হাতে ৰেচন কাৰ্ড থকাৰ সময়ত দুলাল শৰ্মাৰ পত্নী এখন ৰেচন কাৰ্ডৰ বাবে ঘূৰিব লগা হৈছে ৰজাঘৰৰ দুৱাৰে দুৱাৰে। হয়নে সপোনে এতিয়া বাংলাদেশীৰ বিৰুদ্ধে ফটোৱা জাৰি কৰি থকা প্ৰভাৱশালী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চৰকাৰী ঘৰ এটাও নিদিলে দুলাল শৰ্মাৰ পৰিয়ালটোক? নাই সত্য, মই নিজ হাতে তেখেতক মই আয়ুৱে ঘৰৰ কাৰণে মই দৰখাস্তখন দিছিলোঁ। তেখেতে কৈছে হ'ব, মই পিছত খবৰ দি আছোঁ। আজিলৈকে তাৰমানে মোক ঘৰটো নিদিলে। দুবাৰৰ বাবে মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্তৰ ভণ্ডামী চাওক। আজি অসম আন্দোলন সংগ্ৰামী মঞ্চৰ সভাপতিয়ে নিজক প্ৰাসংগিক কৰাৰ চেষ্টা অব্যাহত ৰাখিছে প্ৰফুল্ল কুমাৰ মহন্তই। কিন্তু দুলাল শৰ্মাৰ দৰে অলেখ কৰ্মীৰ তেজৰ বিনিময়ত মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্তই উভতিও নাচালে দুলাল শৰ্মাৰ এই পৰিয়ালটোক। এতিয়ালৈকে এই ঘৰখনে মানে অসম চৰকাৰৰ পৰা যিমান চৰকাৰ হৈ গ'ল, এতিয়ালৈকে এটা সাহায্য পোৱা নাই, এখন ৰেচন কাৰ্ড নাই। ছিকিউৰিটি গাৰ্ডৰ চাকৰিত দুলাল শৰ্মাৰ সন্তান, হাইস্কুল শিক্ষান্ত পৰীক্ষাত লেটাৰসহ প্ৰথম স্থান পোৱাৰ পিছতো ছিকিউৰিটি গাৰ্ডৰ চাকৰি বিচাৰি হাবা ধৰি খাব লগা হৈছে দুলাল শৰ্মাৰ সন্তানে। চৰকাৰে যদি এবাৰ ঘূৰি চালে হয়, আজি সি ভালদৰে পাছ কৰিছিল মেট্ৰিকত, সি তাৰমানে ফাৰ্ষ্ট ডিভিজনত লেটাৰ লৈ পাছ কৰিছে, তাৰ পিছতো তাক মই ভালদৰে পঢ়ুৱাব নোৱাৰিলোঁ। আজি মোৰ ল'ৰা বাহিৰত যাব লগা হৈছে। ছাত্ৰ সন্থাৰো কি দুলাল শৰ্মাৰ দৰে পৰিয়ালৰ বাবে কৰিবলগীয়া একোৱেই নাই? মাণ্ডাকাটাৰ পৰা বিপুল বৰ্মনৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।